ৰাজ্যত ভয়ানক বান পৰিস্থিতি। চিৰাঙত আই নদীৰ সংহাৰ। বিহুত মৰা পাগলা দিয়াই গিলিছে ইখনৰ পিছত সিখন গাঁও। লখিমপুৰত ৰঙা নদী সোৱণশিৰিৰ বানত বিধ্বস্ত জনতা। শোণিতপুৰত মাতৃকন্যাক উদ্ধাৰ কৰা 8 বছৰীয়া শিশুপুত্ৰলৈ সাহসিকতাৰ বঁটা। ৰাজ্যত ক্ৰমাৎ ভয়ানক হৈছে বান পৰিস্থিতি। বতৰ বিজ্ঞান কেন্দ্ৰই 12 জুলাইলৈ জাৰি কৰিছে ৰেড এলাৰ্ট। চিৰাঙত আই নদীৰ ভয়ানক বানে দিশহাৰা কৰিছে জনতাক। ভূটানৰ পৰা নামি অহা পানীয়ে জলপ্ৰলয়ৰ সৃষ্টি কৰিছে চিৰাঙত। জিলাখনৰ চতু নীলিবাৰী, আই পোৱালী মাদাৰপুৰ, নাথুৰবাৰী, দেৱৰবিল, তাবাবিল, খৈৰাবাৰী, মানিকপুৰাৰী অঞ্চলৰ অৰ্ধশতাধিক গাঁও প্লাবিত হৈছে আই নদীৰ বানত। চিৰাঙৰ ৰুলিখাটা অঞ্চলত বানত ডুবা জনতাক এইদৰে উদ্ধাৰ কৰিছে ভাৰতীয় সেনাই। আজি ৰাতিপুৱা 7 বজাৰ পৰা যি বানপানী আৰম্ভ হৈছে, সেই বানপানী ঘৰ বাৰী ডুবি যোৱাত আমি কোনোমতে এই নাৱত উঠি এই অলপ ওখ ঠাই পালোঁ। এতিয়া পানীটো বাঢ়ি আছে, এতিয়া যিখিনি আমাৰ মানুহ বা গৰু ছাগলী এতিয়া পানীৰ ওপৰতে থিয় দি আছে। টিহুত পুনৰ মৰা পাগলা দিয়া নৈৰ সংঘাৰ ৰূপ। টিহুৰ উত্তৰ বালিৰ মৰা পাগলা দিয়াৰ উন্মুক্ত মথাউৰিৰে নৈখনৰ বাঢ়নী পানী প্ৰৱেশ কৰি বুৰাই পেলাইছে কেইবাখনো ৰাজহ গাঁও। চলিত বৰ্ষত দুবাৰকৈ পানে ধোৱা উত্তৰ বালিৰ মহাজন চুবুৰীত পুনৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। চুবুৰীটোৰে টিহু আখৰা গড়কাপ্তানী সংযোগী গ্ৰাম্য পথটো এমূৰৰ পৰা খহাই গৈছে বাঢ়নী পানীৰ প্ৰবল সোঁতে। মহাজনবাৰী চুবুৰীৰ গোটেই মানুহখিনি জলমগ্ন হৈ পৰিছে। তেওঁলোকক উদ্ধাৰৰ কোনো প্ৰশাসনৰ পৰা বৰ্তমান ব্যৱস্থা কৰা নাই। তেওঁলোকে উদ্ধাৰ কৰি প্ৰশাসনে এটা ভাল ব্যৱস্থা কৰে তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। ইফালে শিয়ালমাৰী কংক্ৰিটৰ দলঙৰ উত্তৰ দিশৰ মৰা পাগলা দিয়া নৈৰ মথাউৰিটো কেইবা ঠাইতো বাঢ়নী পানীয়ে ছিঙি নিয়াৰ উপক্ৰম হোৱাত ৰতনপুৰ পামৈপাৰা অঞ্চলৰ নৈপৰীয়া ৰাইজে জীৱন আৰু সম্পত্তিৰ কথা ভাবি বিনিত্ৰ ৰজনী পাৰ কৰিছে। আৰু বৰ বেছি কিমান সময় লাগিব ভাঙোতে? আমাৰ যদি ভাঙি যায় আমাৰতো গ'ল গ'ল, ঘৰটো গ'লে, লগত আমাৰ চলা ফুৰা, আমাৰ খোৱা লোৱা চবখিনি বস্তু আমাৰ একো নোহোৱা হৈ যাব। চিৰাখনত যেতিয়া জিৰাফক পাত দিয়া নহয় তাৰমানে এনে মথাউৰি, যেতিয়া মথাউৰি ভাঙো ভাঙো অৱস্থাত জিৰাফক পাত দিয়া নাই নিচিনা কথাই হৈছে। এয়া বোকাখাট নগৰৰ 4 নং ৱাৰ্ডৰ দৃশ্য। কৃষিমন্ত্ৰী অতুল বৰাৰ বাসগৃহৰ পৰা মাত্ৰ 400 মিটাৰ দূৰত্বত অৱস্থিত বৰাক গাঁওবাসীৰ ঘৰৰ বাহিৰে ভিতৰে কেৱল পানী। চাঙত উঠি ঘৰৰ ভিতৰতে মাছ ধৰাত ব্যস্ত জনতা। হ'ল আজি 3-4 দিনমানে হ'ল। কি হৈছে? পানী আগত কেনে যাবলৈ ৰাস্তা নাই, গোটেই পানী সোমাই অলপমান শুকাইছিলে, আৰু ৰাতিপুৱা বৰষুণ যাক যে আকৌ হ'লে পানী বহুত অসুবিধা যাতায়াত দেখিছ নে কি অৱস্থা, পানী খোৱা বোৱা অৱস্থা নাই, 4 দিনমান হৈ গৈছে, এনেকে আছো। নগাঁৱৰ কচুৱা লুটুমাৰীত বাঢ়নী পানী উটুৱাই নিলে আমিৰুদ্দিন নামৰ এজন লোকক। মাছ মাৰিবলৈ গৈ বাঢ়নী পানীত উটি যায় লোকজন। ইফালে শোণিতপুৰৰ 5ম শ্ৰেণীৰ ছাত্ৰ এই 8 বছৰীয়া উত্তম তাঁতীয়ে সাহসিকতাৰে নদীত জাঁপ দি মাতৃ আৰু কণমানী ভগ্নীক উদ্ধাৰ কৰাৰ পিছত প্ৰশাসনে সাহসিকতাৰ বঁটা প্ৰদান কৰে শিশুটিক। উল্লেখ্য যে দলঙৰ অভাৱত মাতৃয়ে 2 কন্যা সন্তানক কোলাত তুলি পুৱাৰ ভাগত দীঘলজুলি নৈ পাৰ হোৱা অৱস্থাতেই উটি গৈছিল পানীৰ সোঁতত। আৰু সেই দৃশ্য প্ৰত্যক্ষ কৰি সাহসিকতাৰে নৈ বুকুত জাঁপ দি মাতৃকন্যাক উদ্ধাৰ কৰে এই কণমানী শিশুটিয়ে। শোণিতপুৰ জিলা প্ৰশাসনৰ হৈ উপায়ুক্ত নৰসিং পাৱাৰে উত্তমক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱাৰ লগতে নগদ ধনৰ মাননীৰ উপৰিও এখন চাইকেলো প্ৰদান কৰে। লখিমপুৰৰ ৰঙা নদী সোৱণশিৰি, দিক্ৰং, শিঙৰা, পিছলা আদি নৈৰ বানত উত্তৰ লখিমপুৰ ৰাজহ চক্ৰৰ 45খন গাঁও, নাওমৈচাৰ 28খন আৰু বিহপুৰীয়াৰ 20খন আৰু নাৰায়ণপুৰৰ 19খন গাঁও বৰ্তমান পানীৰ তলত। বিস্তৰ ক্ষতি হ'ব, গোটেই গাঁও অঞ্চলৰ মানুহৰ ঘৰ বাৰীত পানী সোমাইছে, খেতি পথাৰ, তাৰপিছত বহুত মানুহৰ ফিচাৰী আছিলে, লাখ লাখ টকাৰ মাছ। নগাঁও জিলাৰ চামগুৰি লাওখোৱা ভূৰবন্ধাত মহাবাহু ব্ৰহ্মপুত্ৰই ধাৰণ কৰিছে ভয়াৱহ ৰূপ। ব্ৰহ্মপুত্ৰৰ বানে প্লাবিত কৰিছে ভূৰবন্ধা গাঁও পঞ্চায়তৰ অন্তৰ্গত ভগামুখৰ 5খনকৈ গাঁও। এইদৰে ৰাজ্যত বান পৰিস্থিতিয়ে ক্ৰমাৎ ভয়াৱহ ৰূপ ধাৰণ কৰিছে। বানত কপ পকাই হাহাকাৰ কৰিছে বন্যাৰ্তই। যদি বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী সঁচা হয় তেন্তে এই পৰিস্থিতিয়ে আৰু অধিক ভয়াৱহ ৰূপ লোৱাটো এক প্ৰকাৰ খাটাং। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।